মোৰ কান্ধত এটা ধুনীয়া শালিকা। চৰাইটো মোৰ নহয়, ইয়াৰ হয় হা চৰাইটো। চৰাইটো ই বোলে কি কয় মানে গছ বতাহ দিছিলে, গছ ভাগিলে তো চৰাইটো পৰি থাকি গ'ল, ভৰিত অলপ দুখ পালে, পাখি দুখ পালে, সৰু আছিলে, উৰিব নোৱাৰিলে, মাকহঁতে নিনিলে আৰু তো ই পাই গ'ল, থৈ দিলে। এতিয়া চৰাইটো ইয়াৰ লগতে থাকে মানে, মই লগ পালে ইয়াক যেতিয়া লগ পাওঁ এতিয়া চৰাইটো লৈয়ে ফুৰে এনি টাইম। তো মই অলপ লৈ লওঁ মানে, মোৰ লগতো আহে, ধুনীয়াকৈ অলপ খেলে আৰু। ইয়াৰ চৰাইটো আৰু এটা কাহিনী আছিলে নহয়। এসপ্তাহমান আগত আছিলে ন, চৰাইটো কি হৈ গ'ল, গায়ব হৈ গ'ল ঘৰৰ পৰা। গায়ব হৈ গ'ল। তাৰপিছত কি হ'ল, ওচৰৰে অলপ আধা কিলোমিটাৰমান ঘৰ, সিহঁতৰ ঘৰৰ পৰা আধা কিলোমিটাৰমান দূৰত এটা ঘৰত পালে। তো সিহঁতৰ ঘৰত কি কৰিলে, পাই মেলি পাখিটো কাটি দিলে, বেয়া কৰিলে একো নাই। তাৰপিছত আকৌ ই পালে, এইটো দেই মালিক চৰাই মালিক। নাম আছে নাই ইয়াৰ? বিলাই নেকি? কি বিলাই, মৰম বিলাই শুৱে নেকি? মতা মাইকী কিবা গম পালি নাই ইয়াৰ? টাইমত গম পাম ন? দে ঠিক আছে, যাবি, বাই বাই।